ৰেচনেল নাম্বাৰ্ছ আৰু ইয়াৰ প্ৰপাৰ্টি ক্লাছ এইটৰ এইকেইটা তো প্ৰপাৰ্টিজ অফ ৰেচনেল নাম্বাৰ্ছ হোৱাট ইজ ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰনো কি আমি পাম এ নাম্বাৰ হুইচ কেন বি ৰিটেন ইন দি ফৰ্ম পি বাই কিউ হোৱাট ইজ পি এন কিউ পি এন কিউ আৰ ইণ্টেজাৰ্ছ এণ্ড কিউ নট ইকুৱেল টু জিৰ' এইটো জিৰ' কেতিয়াও হ'ব নোৱাৰে কেলে তলত আছে ডিনমিনেটৰ জিৰ' হ'ব নোৱাৰে তো সেইকাৰণে এই কাহানিও জিৰ' দিবই নালাগে আৰু যদি হয় জিৰ' তেতিয়াহ'লে সেইটো নট ডিফাইন বুলি কওঁ তো এনেকুৱা পি বাই কিউ ফৰ্মৰ যিবোৰ নাম্বাৰ আছে সেই নাম্বাৰবোৰক আমি ৰেচনেল নাম্বাৰ কওঁ আৰু এতিয়া ইয়াত কোৱা ইণ্টেজাৰ্ছখিনি কোনখিনি ইয়াত আমি চাম নেচাৰেল নাম্বাৰ জানো চবেই ওৱানৰ পৰা ষ্টাৰ্ট হয় ডব্লিউ মানে হোল নাম্বাৰ জিৰ'ৰ পৰা ষ্টাৰ্ট হয় এইটো ফেমিলিতকৈ ইয়াত এটা মেম্বাৰ বেছি আছে জেড বা আই আমি জেড আখৰটোৰে আগলৈ ব্যৱহাৰ কৰোঁ কাৰণে এইটো ইয়াত ইণ্ট্ৰডিউচ কৰিছোঁ জেডত তাৰমানে এইখিনি নম্বৰ আছেই ওৱান টু থ্ৰী জিৰ' ওৱান টু থ্ৰী জিৰ' ওৱান টু থ্ৰী গোটেইখিনি থাকিব লগতে এই নেগেটিভখিনিও আছে তো জেড ইনক্লুডছ নেচাৰেল নাম্বাৰ এণ্ড হোল নাম্বাৰ বোথ এণ্ড দেন দি টাৰ্গেট ছেট কিউ যিটো আমি ৰেচনেল নাম্বাৰ বুলি কওঁ কিউ আখৰ দৰে বুজাওঁ আৰু কিউ টু দি পাৱাৰ চি এইটো ওলোটাখিনি ই ৰেচনেল নাম্বাৰখিনি বুজাবৰ কাৰণে যিখিনি ৰেচনেল নহয় আৰু এই গোটেইখিনি লগ লগালে আমাৰ ৰিয়েল নাম্বাৰটো হয় বাস্তৱ সংখ্যা যিখিনি ৰেচনেল নাম্বাৰৰ এক্সাম্পল এনেকুৱা ৰুট অভাৰ টু ৰুট অভাৰ থ্ৰী ৰুট অভাৰ ফাইভ ছেভেন পাই এনেকুৱা নম্বৰ সাত ভাগৰ বাইছ এইটো তো ই ৰেচনেল নাম্বাৰ এইখিনি তো আমি এতিয়া পঢ়িব লাগে ৰেচনেল নাম্বাৰ যিবোৰ পি বাই কিউ ফৰ্মত আছে পি কিউটো জেডত থাকিব লাগিব মানে ইণ্টেজাৰ হ'ব লাগিব আৰু জিৰ'টো হ'ব নালাগিব তো তাৰপিছত তো সেইখিনিয়ে হ'ল ৰেচনেল নাম্বাৰ এই ৰেচনেল নাম্বাৰবোৰৰ প্ৰপাৰ্টি কি কি আমি চাব লাগে আজি ক্লোজাৰ প্ৰপাৰ্টি কমিউটেটিভিটি এছ'চিয়েটিভিটি দ্য ৰ'ল অফ জিৰ' ইন ৰেচনেল নাম্বাৰ্ছ দ্য ৰ'ল অফ ওৱান ইন ৰেচনেল নাম্বাৰ্ছ আজি আমি অকল এটা প্ৰপাৰ্টি ডিছকাছ কৰিম সেইটো হৈ গ'ল ক্লোজাৰটো এতিয়া হোল নাম্বাৰৰ ক্লোজাৰ প্ৰপাৰ্টি ৰেচনেল নাম্বাৰে চাব লাগে এইখিনি আমি ছেভেনত প্ৰপাৰ্টি দুটা এটা পাই আহিছিলোঁ হোল নাম্বাৰ নেচাৰেল নাম্বাৰৰ তো তাকে ৰিকল কৰিবৰ কাৰণে ইয়াত উলিয়াই লোৱা হৈছে এইটো তো অপাৰেশ্যন মানে প্লাছ মাইনাছ ইনটু ডিভিজন এতিয়া হোল নাম্বাৰত চাম অপাৰেশ্যন এডিশ্যন এডিশ্যনটো হোল নাম্বাৰত ক্লোজ হয়নে নহয় এতিয়া ক্লোজটোৰ প্ৰপাৰ্টিটো আচলতেনো কি মানে হোল নাম্বাৰৰ দুটা হোল নাম্বাৰ যদি লৈ প্লাছ কৰি আকৌ আমি এটা হোল নাম্বাৰ পাওঁ তেতিয়াহ'লে সেইটো ক্লোজ বুলি কওঁ অৰ্থাৎ হোল নাম্বাৰ লৈ প্লাছ কৰিলে আকৌ হোল নাম্বাৰ ওলায় নে নোলায় যদি ওলায় তেতিয়াহ'লে ক্লোজড হয় যদি নোলায় ক্লোজ নহয় তাৰে এক্সাম্পল হিচাপে আমি চাইছোঁ দুটা হোল নাম্বাৰ এটা জিৰ' আৰু এটা ফাইভ যিকোনো নাম্বাৰ ল'ব পাৰি আমি জিৰ' আৰু ফাইভকেইটা চুজ কৰিছোঁ দুয়োটা প্লাছ কৰিলে ফাইভ ওলালে ফাইভটোনো কি ইয়াত যদি হোল নাম্বাৰ তাতো হোল নাম্বাৰে চ' এটা এক্সাম্পলৰ পৰা আমি গম পাইছোঁ সেইটো ক্লোজড হয় ফ'ৰ প্লাছ ছেভেন তো কি ওলাব ইলেভেন ওলাব সেইটো এটা হোল নাম্বাৰে গতিকে এডিশ্যনটো হোল নাম্বাৰত ক্লোজড বুলি ক'ব পাৰি আৰু সেইটো জেনেৰেল ফৰ্মত এ বি দুটা হোল যিকোনো হোল নাম্বাৰ আৰু দুটা প্লাছ কৰি আমি চি এটা পাইছোঁ সেইটো এটা হোল নাম্বাৰ অৰ্থাৎ এডিশ্যন ইজ ক্লোজড অ'কে ফৰ ছাবষ্ট্ৰেকশ্যন দুটা হোল নাম্বাৰ ল'লোঁ মাইনাছ কৰি চাইছোঁ কি পাইছোঁ মাইনাছ টু পাইছোঁ মাইনাছ টুটো এটা হোল নাম্বাৰ হ'বই নোৱাৰে তো গতিকে দুটা হোল নাম্বাৰ মাইনাছ কৰি আমি আকৌ এটা হোল নাম্বাৰ পোৱা নাই অৰ্থাৎ হোল নাম্বাৰখিনি ছাবষ্ট্ৰেকশ্যনত ক্লোজ নহয় নট ক্লোজড সেই দুটা এক্সাম্পল কোৱা আছে তাৰপিছত ইনটো চালে মানে দুটা নাম্বাৰ ইনটো কৰি আমি কি পাওঁ আকৌ হোল নাম্বাৰ পাওঁ নে নাপাওঁ জিৰ' হোল নাম্বাৰ থ্ৰী হোল নাম্বাৰ ইনটো কৰিলোঁ জিৰ' পালোঁ হোল নাম্বাৰ পালোঁ থ্ৰী হোল নাম্বাৰ ইনটু ছেভেন ছেভেন হোল নাম্বাৰ ইনটু কৰি টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান ইজ অলছ হোল নাম্বাৰ তো দুটা হোল নাম্বাৰ ইনটু কৰিলে আকৌ এটা হোল নাম্বাৰ ওলাইছে সেইকাৰণে এইটো ক্লোজড কিন্তু এইটো ডিভিজনত দুটা হোল নাম্বাৰ লৈ ডিভাইড কৰিলোঁ এটা ফাইভ বাই এইট এইটো পি বাই কিউ ফৰ্মৰ এটা ৰেচনেল নাম্বাৰ ওলালে আচলতে হোল নাম্বাৰেই আকৌ ওলাব লাগে গতিকে ডিভিজনত হোল নাম্বাৰ ক্লোজ নহয় চিমিলাৰলি ইণ্টেজাৰ্ছ আৰ ক্লোজড আণ্ডাৰ প্লাছ মানে এডিশ্যন ছাবষ্ট্ৰেকশ্যন আৰু ইনটু এই তিনিটাত ক্লোজড ক্লোজডৰ কথাটো অলৰেডি আমি বুজি পাইছোঁ বুলি ভাবিছোঁ মানে দুটা ইণ্টেজাৰ ল'লোঁ আকৌ প্লাছ কৰিলে ইণ্টেজাৰ ওলাইছে
দুটা ইন্টেজার লৈ মাইনাস কৰিলে আকৌ ইন্টেজার ওলায়, দুটা ইন্টেজার লৈ ইনটু কৰিলে আকৌ ইন্টেজার ওলায়। তো গতিকে আমি সেইটো ক্লোজ বুলি বুজি পালোঁ, আৰু এক্সাম্পলটো আমি ইয়াত দিয়া নাই কাৰণে এইটো সহজ আৰু আগতে পোৱা সেইকাৰণে। বাট নট ক্লোজ আণ্ডাৰ ডিভিজন, তো ডিভিজনত নহ'ব, 5/8 এটা ইণ্টেজাৰ নহয়, নট ইণ্টেজাৰ। তো মানে আমাৰ ক্লোজৰ প্ৰপাৰ্টিটো কি আছিলে, তো য'ৰ পৰা ল'ম তাতে ওলাব লাগে। এতিয়া এইটো আই আই লিখিছোঁ দেই এইবাৰ, যে আচলতে জেদেই হয়, তো আইও লিখিব পাৰে। তো ইয়াত দুটা আই ইণ্টেজাৰ ল'লোঁ আৰু ইণ্টেজাৰ দুটা ডিভাইড কৰিলে আমি 5/8 পালোঁ, সেইটো ইণ্টেজাৰ নহয়। ক'ৰবাত ক'ৰবাত পাব পাৰি আকৌ এটা ইণ্টেজাৰ ওলায়, কিন্তু সদায় ওলাব লাগিব, তেতিয়াহে আমি ক্লোজ বুলি ডিক্লেয়াৰ কৰিব পাৰিম। ইয়াত সেইটো হোৱা নাই, গতিকে ইণ্টেজাৰ্ছ আৰ নট ক্লোজড আণ্ডাৰ ডিভিজন। নাও মুভ টু আৱাৰ ফাইনেল পইণ্ট, ৰেচনেল নাম্বাৰ্ছ ক্লোজড আণ্ডাৰ ক'ত ক'ত ক্লোজড হয়। ৰেচনেল নাম্বাৰ দুটা ৰেচনেল নাম্বাৰ প্লাছ কৰিলে আকৌ প্লাছ ওলাই ওলায়, তো মাইনাছ কৰিলে মাইনাছ আকৌ ৰেচনেল নাম্বাৰ ওলায়, আকৌ দুটা ৰেচনেল নাম্বাৰ ইনটু কৰিলে আকৌ ৰেচনেল নাম্বাৰ ওলায় বুলিয়েই কৈছে। এক্সাম্পলৰ থ্ৰুৱেদিও আমি চাব পাৰিম, বাট নট ক্লোজড আণ্ডাৰ ডিভিজন। ডিভিজনতো কেলেতো নহ'ল, 5/8 এটা ৰেচনেল নাম্বাৰ, কিন্তু ইয়াত প্ৰব্লেমটো এইটো জিৰ'টোৱে ক্ৰিয়েট কৰে, এ ডিভাইডেড বাই জিৰ' নট ডিফাইণ্ড, এই ফেক্টৰটো থকাৰ কাৰণে আমি ৰেচনেল নাম্বাৰ ডিভিজনত ক্লোজ নহয় বুলি কওঁ, আৰু সেইটোৱেই এটা ইম্পৰ্টেণ্ট পইণ্ট। ডেটছ অল, এইটো আমাৰ কিতাপৰ পৰা তুলি অনা, ট্ৰাই দিছ এইটো ফিল আপ কৰিবলৈ কৈছে, অলপ ৰিভিজনো হ'ব। নাম্বাৰ ৰেচনেল নাম্বাৰ দিছে, ইণ্টেজাৰ দিছে, হোল নাম্বাৰ, নেচনেল নাম্বাৰ, এটাকেইটা আমি ডিছকাছ অলৰেডি কৰিছোঁ, ক্লোজ হয়নে নহয়। এতিয়া এডিশ্যনত ৰেচনেল নাম্বাৰটো ক্লোজড হয় ইয়াত কৈ দিয়া আছে, অৰ্থাৎ কি বুজিব লাগিব, দুটা ৰেচনেল নাম্বাৰ প্লাছ কৰিলে আকৌ ৰেচনেল নাম্বাৰ ওলায়, দুটা ৰেচনেল নাম্বাৰ মাইনাছ কৰিলে ৰেচনেল নাম্বাৰ ওলায়, দুটা ৰেচনেল নাম্বাৰ ইনটু কৰিলে ৰেচনেল নাম্বাৰ ওলায় নে নোলায়। অভিয়াছলি ওলাব, এইটো ইয়েছ হ'ব, ডিভিজনত ন' কৈ দিছে, বঢ়িয়া। তো ইণ্টেজাৰত কি হয়, এডিশ্যনত ইয়াত কি হয়, ছাবষ্ট্ৰেকশ্যনত ইয়েছ হয়, মাল্টিপ্লিকেশ্যনত কি হয়, দুটা ইণ্টেজাৰ ইনটু কৰিলে আকৌ ইণ্টেজাৰ ওলাব, দুটা ইণ্টেজাৰ এড কৰিলে এড ওলাব নে নাই, ওলাব। তো হোল নাম্বাৰ দুটা এড কৰিলে আকৌ হোল নাম্বাৰে ওলায়, সেইটো পাইছোঁ, নেচাৰেল নাম্বাৰ প্লাছ কৰিলে নেচাৰেল নাম্বাৰ ওলায়, অৰ্থাৎ এইখিনি গোটেইখিনি ইয়েছ হ'ব। তো ছাবষ্ট্ৰেকশ্যনত ইয়েছ ইয়েছ, এইটো কি হ'ব, ছাবষ্ট্ৰেকশ্যন দুটা হোল নাম্বাৰ ছাবষ্ট্ৰেক্ট কৰিলে মানে আকৌ হোল নাম্বাৰ ওলায় নে নোলায়, কেতিয়াবা ওলায় কেতিয়াবা নোলায়, যেনেকৈ 3-2 1, হোল নাম্বাৰ হোল নাম্বাৰ মাইনাছ কৰি আকৌ হোল নাম্বাৰ পালোঁ, কিন্তু 2-3 কৰি দিলে -1 ওলায়, তো হোল নাম্বাৰ নাপালোঁ, তাৰমানে ইয়াত ন' হ'ব। তো মাল্টিপ্লিকেশ্যনত চাইছিলোঁ আমি, ৰেচনেল নাম্বাৰ নেচনেল নাম্বাৰ ওলায়, ইণ্টেজাৰত আকৌ ইণ্টেজাৰ ওলাব, হোল নাম্বাৰত ইয়েছ কৈয়ে দিছে, নেচাৰেল নাম্বাৰত অভিয়াছলি ইয়েছ হ'ব, সেই তাৰমানে এইকেইটা গোটেইকেইটা ইয়েছ, এইকেইটা ইয়েছ, ইয়াত দুটা ইয়েছ, এই দুটা ন', আৰু ইয়াত ডিভিজনত গোটেইকেইটা ন' ওলায়। তো সেইটো চেক কৰোঁ আহা, এইকেইটা আনচাৰকেইটা, এইকেইটা আনচাৰ আমি যেনেকৈ পাইছিলোঁ, এডিশ্যনত এটাইকেইটা ক্লোজড হয়, কিন্তু এটাইকেইটা ডিভিজনত ক্লোজ নহয়, এটাইকেইটা নহয়, এটাইকেইটা হয় ক'ত, প্লাছত আৰু ডিভিজনত, তাৰপিছতে ইনটুটো হয়। তো তেতিয়াহ'লে ইয়াতহে অকল খেলি মেলিটো থাকিলে, দুটাত হয় দুটাত নহয়, কোনো দুটাত নহয়, যিকেইটা ডব্লিউ আৰু এন, যিকেইটা অকল পজিটিভ নাম্বাৰ, সেই পজিটিভ নাম্বাৰ থকা যিকেইটা ছেট আছে, সংমতি আছে, গ্ৰুপ আছে, ফেমিলি আছে, সেইকেইটাত এই কেতিয়াও এই মাইনাছত ক্লোজটো নহয়।